এই আহানা, বৰষুণ জাকত আজি অলপ পিতু। তুমি এযোৰ সেউজীয়া পোচাক পিন্ধিবা আৰু মই পিন্ধিম ধূপৰিত জোনাক, দুয়ো একেলগে খোজকাঢ়িম শূন্য দূৰত্বত। তুমি কিবা কবা আৰু মই শুনিম, তুমি অভিমান কৰিবা আৰু মই অভিমান ভাঙিম। তুমি এটা ৰঙা ছাতি ল'বা হা, আৰু আমি দুয়ো দেখাম ৰক্তাপ। চহৰখনে জানিব লাগিব, শুন, আজি প্ৰেমৰ দিৱস, আজি প্ৰেমৰ দিৱস। ভেন গখৰ দৰে বলিয়া হ'বলৈ মন যায় মোৰ, নতুবা ব্ৰাউনিঙৰ দৰে প্ৰেমিক হ'বলৈ। কিয় জানো, জীৱনৰ শেষ মুহূৰ্তলৈকে চাই পঠিয়ালে কেৱল দেখোঁ তোমাক আৰু মোক, কেৱল তোমাক আৰু মোক। তোমাৰ অবিহনে শূন্যাকাশ, শূন্য পৃথিৱী, আৰু তুমি কাষত থাকিলে নিত্যমুখৰ ভূমণ্ডল। এই তুমি ওলাই আহিবা আজি বৰষুণ জাকত অলপ তিতিম আমি। তুমি এযোৰ সেউজীয়া পোচাক পিন্ধিবা আৰু মই পিন্ধিম ধূসৰিত জোনাক। মই উজলি উঠাৰ আধাৰ তুমিয়েচোন, আজি কিন্তু তুমি নাহো বুলি নক'বা হা।